সেইটো আকৌ এবাৰ ৰিপ্লাই দেখাই দিয়া নেকি আমাৰ কনফাৰ্ম এটা হ'ল শুনা শুনা হাঁহ হাঁহৰ গু ফটোটো মাৰিলোঁ এতিয়া বাই হেৰি গৈছোঁ গ্ৰেলে গৈছোঁ সকলো মিলি এতিয়া যাওঁ আকৌ গ'লে এই গছ গছপাল দেখিছে আমি দেখিছোঁ বন্ধুসকল আপোনালোক সকলোকে মোৰ ইউটিউব চেনেললৈ বহুত দিনৰ মূৰত স্বাগতম জনাইছোঁ। আজি এটা ফটোগ্ৰাফী ব্লগ কৰোঁ বুলি আহিলোঁ। এতিয়া বৰ্তমান আছোঁ আমাৰ একদম ব্ৰহ্মপুত্ৰৰ একদম কাষৰীয়া একেবাৰে অঞ্চলত, এইখন কয় নামদফা ইক' কেম্পৰ ওচৰত আছোঁ, এইখনতে নামদফা ইক' কেম্প আছে। আৰু এই জেগাটোতে আমি ফটো তুলিবলৈ আহিছোঁ, ভাইটি দেবাংগ আৰু মই, দেবাংগ সেয়া তুলি আছে। আৰু বহুত দিনৰ মূৰত আহিছোঁ, মানে ভিডিঅ' চিডিঅ' বনাবলৈ আমনি লগা হ'ল, সেইকাৰণে বোলো ভাবিছোঁ আজি এটা বনাই চাওঁ আৰু আপোনালোককো দেখাওঁ অকণমান কিবা এটা। দেবাংগ কেনেকুৱা লাগিছে ফটো তুলি ৰ'দত? ৰ'দত বহুত হৈছে, মোৰ কেমেৰা এবাৰ ঘপককৈ পৰি গৈছে। অঁ এটা থাকে, এইটো আকৌ এবাৰ ৰিপ্লাই দেখাই দিয়া নিচোৱা মোৰ কণ্টেণ্ট এটা হ'লহেঁতেন, কেমেৰাটো পৰিলে এবাৰ বাকী তেতিয়ালৈ ভিডিঅ' কৰি থকালে ভাল আছিলে বাৰু। এয়া ভাইটি দেবাংগ, এয়া হাই বৰ ধুনীয়া একদম ড্ৰেছিঙত আহিছে ফটো তুলিবলৈ। আমি অলপ দিনৰ পৰা আমি আহি আছোঁ এনেকৈ তুলিবলৈ বুলি কিবা কিবি বিচাৰি বিচাৰি। এতিয়া ফ্ৰেংকলিন পাওঁ, অঁ শ্বাম ফ্ৰেংকলিন এতিয়া চালোঁ এইফালে, যদি চিনি পোৱা নাই চৰাইটো আপোনালোকে চাই লওক, এইটো ওপৰত দেখাই দিছোঁ। তাৰপিছত সেইটো মানে আগতে পাইছোঁ ইয়াত, কিন্তু আজি মানে কেমেৰা উলিয়ালে তাহাঁতি সোমাই গুচি গ'ল আৰু। বাকী আৰু চাওঁ কি কি পাওঁ, আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, চাই থাকিব ভিডিঅ'টো শেষলৈকে। এইখিনি এলেকাতে আমি ফটো তুলি আছোঁ, চাই ল'ব পাৰে। এইখিনি তুলি আছোঁ মানে তোলা নাই এতিয়ালৈকে, এইখিনি দেখাই দিছোঁ আপোনালোকৰ জেগাটো বৰ্তমান লাগে। বাকী এইবোৰ শিমলু ফুলি শেষ হৈছে আৰু, ৰ'দটো বহুত ৰ'দটো বহুত দি আছে একদম, আৰু ইমান হাৰ্চ ছানলাইটত মানে অলপ দিগদাৰ হয়। আহি আহি এটা ধুনীয়া জেগা পালোঁহি, আমি এইটো ৰাস্তাই আহি আছিলোঁ এইফালেদি, আহি আহি এইখন ধুনীয়া জেগা, আজিলৈকে মই এইখনত আহি পোৱা নাই। এইফালে আহি একদম আমাৰ মহাবাহু ব্ৰহ্মপুত্ৰৰ ওচৰত এনেকৈ ওলাই গ'লোহি। এইখন ব্ৰহ্মপুত্ৰ এটা সুঁতি মাজুলীৰ কাৰণে এইফালে গৈ আছে, চিধা চিধিকৈ এইফালে গৈ আছে জাহাজ। আৰু চৰাই কলকলনিও শুনিবলৈ পাইছোঁ আমি আঁতৰে আঁতৰে। দেবাংগ এটা এই পৰিৱেশত সুন্দৰ গীত গাব এতিয়া, নাই প্ৰব্লেম নাই, মোৰ কেইজনমান আছে চিনাকি, সেই তেওঁলোকে চাব আৰু, বাকী ইমান বেছি হেৰি নাই। এটা ধুনীয়া পৰিৱেশত অকণমান সময় কটাই আছোঁ। কোনজোপা? অঁ বোলা এই টেঙা গছ নেকি নে কি জানো, কি গছ ভাল লাগিছে গছকেইজোপা, দেখাইছোঁ আপোনালোকক ৰ'ব, মানে একদম পুৰা ছেম লেভেলত আছে। আৰু নতুন নতুন এতিয়া কুঁহপাত ওলাইছে, কুঁহপাতে গছকেইজোপাও ধুনীয়া কৰি দিছে এইফালে এনেকৈ, এয়া দেখিছেনে বাৰু সেউজীয়া সেউজীয়া অলপ অলপ জিলিঙনি ওলাইছে এইফালে। এইকেইজোপা সেইজোপা সেই কিবা টেঙা গছ হ'ব চাগে দেই, দেখাত তেনেকুৱা লাগিছে মানে, এতিয়া আন্ধাৰ ধান দেখিছে আপোনালোকে, ইফালৰ পৰা দেখিলে ধুনীয়াকৈ দেখিব, খুব ধুনীয়া জেগা লাগিছে দেই শুকান। আৰু শালিকাৰ চিঞৰবাখৰ শুনিছেনে বাৰু, এনেকৈ শিমলু ফুল খাই আছে, শিমলু ফুলৰ ৰস খাই আছে, ফুল খোৱা নাই, নাই কিবা বেলেগ গছে, টেঙা বুলি হৈছিলে আগতৰ পৰা দেখিবলৈ তেনেকুৱা লাগিছে। গছজোপা কেনেকুৱা মজা লাগিছে চোৱা, এই গছজোপা শিমলুজোপা হয়নে, এটা গাঁথনি এটা আছে গছজোপা আৰু কেক এটা এটাও আছে, সেই গছজোপা চাওক তলটো ফুপলা আৰু তাৰ মেইন কিছুমান শিপাই মাটিত খামুচি পেলাই গছজোপা জীয়াই থাকিবলৈ সংগ্ৰাম কৰি আছে গছজোপাই। বহুত ডাঙৰ বগৰী আছিলে এজোপা, শিপাবোৰ এতিয়াও ধৰি আছে, কাটিছিলে মানে, হয়তো হেৰি হ'ব পাৰে তোমাৰ যেতিয়া ফুপলা হৈ গ'ল তাৰপিছত কাটিছে চাগে, আকৌ এইটো নতুনকৈ কুমা মানে ওলাই পেলাই, আৰু বগৰী লাগিও আছে ইজোপা এজোপা তেনেকুৱা, ইজোপা বুজিছানে ঘাই শিপাডাল তলত আছেই, ধৰি আছে ঘাই শিপাডালে। এয়াই এনেকৈ তুলিবলৈ ঘূৰি ফুৰিছোঁ আৰু নতুন নতুন জেগা আজি চাইছোঁহি, আজিলৈকে এইফালে আহিয়ে পোৱা নাই, ভাল লাগিছে আহি। এতিয়া এই জেগাটোৰ পৰা বিদায় মাগোঁ, অকণমান জেগাটো চাওক কিমান ধুনীয়া লাগিছে, আগলৈ যাওঁগৈ এতিয়া ক'ত চাওঁগৈ চাওঁ, বৰসৰালালৈ যাওঁ এতিয়া, আৰু চাওক বগৰী দেখিছেনে, বগৰী লাগি আছে, আপোনালোকে খাবলৈ আহিব পাৰে, ঘৰলৈ আচাৰ বনাবলৈও নিব পাৰে, আহিব ফ্ৰী ফ্ৰী। আৰু এজোপা বৰটেঙা আছে, বৰটেঙাই আমাৰ একেলগে লাগি আছে এইজোপা,
গুড়িটো চাওঁ চিকি আছে সুন্দৰ। এই ৰবা মোক ফটো এটা মাৰি দিবা। এতিয়া আহিলোঁ বিলৰ মাজলৈ বৰতলা। গ্ৰে লেক গুচ আছে আৰু বাৰীত গুচো আছে, এতিয়া বহি লৈছোঁ দুইটা। এনেকৈ আছে ৰ'ব দেখাই। এইফালে আপোনালোকে ধৰিব নোৱাৰিব, এইখিনি চাগে ধৰিব পাৰিছে নেকি, এইখিনি দেখিছেনে, এইখিনি গ্ৰে লেক গীচ আছে আৰু এইফালে বাৰ হেডেডো আছে আৰু গ্ৰে লেকো আছে। সেইটো ব্লেক হেডেড উৰি গৈছে, ব্লেক হেডেড আইবিছ সেইটো উৰি গৈছে। তাৰপিছত এইফালে মানে আমাৰ শামুক ভঙা আছে, তাৰপিছত বগলীটো গ্ৰেটে গ্ৰেটেটো আছে। বাৰু পাবা একো নাই। তাৰপিছত আৰু এইফালে কাম চৰাই আছে, এইফালে গুচি গ'লগৈ। আ গোটেইখিনি গৈ আছেগৈ, আগলৈ লাইন পাতি গৈ আছেগৈ, লাগি গৈছে। এইটো গৰু আছে ইয়াতে, এইটো এটা এটা ৰেয়াৰ প্ৰজাতি। আৰু ইটো ইটো হৈছে, এইটো আহি আছে এটা আহিছেনে। ফটো চটো মাৰিলোঁ, এতিয়া বাৰ হেডেড গুচ, গ্ৰে লেক গুচ তুলি মেলি এতিয়া যাওঁ আকৌ এইফালে। এই গছ গছ পাতি দেখিছে, আমি সেইগছ গছলৈ যাবলৈ চেষ্টা কৰোঁ ডিপটোলৈ, সেইকাৰণে তাত ভাল কিবা কিবি পাম চাগে। এইটো এটা চোৱা, এইটো কিবা ফেলকন নেকি, এইটো চোৱা, এই চাব লাগিব কি হয় নাজানো। লেপুইংকেইটা দেখিছিলোঁ সেইডোখৰত, সেইটো লেপুইং নহয়, টাউৰাটো লৈছে। এতিয়া আমি আকৌ চৰাই অভিযানত গৈ আছোঁ, এই বাইদিনে যাওঁ, এইফালে যাওঁ, অকণমান হাবি বননিয়ে নেটেকা মাজে মাজে গৈ আছোঁ। এতিয়া খালিখিনি বোকা হ'ব আগে, অঁ বোলা গৈ আছোঁ এতিয়া বিলৰ পাৰে পাৰে, আগত এইফালে চামগৈ, মানে দেখাইছিলোঁ দেখাইছোঁ যে তাত যামগৈ, ফটো ল'ম। তাৰপিছত বিয়া আছে, বিয়াও খাবগৈ লাগিব, ফটোও তুলিবগৈ লাগিব। গতিকে চাই থাকিব ভিডিঅ'টো, কেনেকুৱা লাগিছে ক'বলৈ নাপাহৰিব। আৰু এইবাৰ মই আশা কৰিছোঁ ভিডিঅ'টোত 100,000 লাইক আহিব বুলি আশা কৰিছোঁ। আৰু এইবাৰ এইফালেদি দেখিলে সেই জেগাটোৱেদি আহিলোঁ আমি আগলৈ, ও গৰম গৰম দেখোন। তাৰপিছত এতিয়া এই বিলৰ একদম পানী তেনেকৈ আহি আছোঁ, পেলিকান দেখিছোঁ আগতে, ইয়াত দিবাংগৈ ফটো লৈ আছে। তাৰপিছত আৰু কি কিবা চাওঁগৈ, ইয়াত এইবোৰ কাঁইট, সৰল কাঁইট গছ আছে দেই, সৰল কাঁইট আছে। টেণ্ট অকণ ওপৰলৈ লৈ ল'ব লাগিব, টেণ্ট অকণ ওপৰলৈ লৈ ল'ব লাগিব। বৰালি চালি মাছ পালে লৈ ল'বা দেই, ভৰি গছৰ ঘৰত সোমাই গ'লে। বাকী আহি আছোঁ এতিয়া বিলৰ মাজে মাজে, এই দেৰি বিয়াংগৈয়া গৈ আছে। ঐ আৰু এইফালে চৰাই, আজি প্ৰথম এনেকৈ চৰাই, হা অঁ তাকে চাই লওক এতিয়া আপোনালোকে। গতিকে হয় ক'বলৈ সহজে, কেমেৰাতে ক্লিককৈ তুলি দিছে কি কৰিছেনো, কিন্তু ফটোখন তোলাৰ আঁৰতো বহুত এনেকৈ কাহিনী থাকে, এনেকৈ ঘূৰি পকি লোৱা মেলাটো, গতিকে ইটছ এন আৰ্ট। আৰু তাক আমি প্ৰদৰ্শন কৰোঁ মানুহৰ আগত, গতিকে তুলি লৈ পেলাই কষ্ট কৰি মেলি। গতিকে আপোনালোকে কিবা এটা ভাল বুলি ক'লে আমাৰ ভাল লাগে, ইমানেই বাৰু। যেন হওক এতিয়া আমি যাওঁ আগলৈ, কি কি পাওঁ চাই থাকোঁ, মানে গৈ থাকোঁ। এতিয়া হাতীয়ে পালেগৈ পাৰ বুলিও আমি দুটা এতিয়া এখন শুকান জেগা পাইছোঁহি, সেইটো গ'ল নি, এইটো উৰি গৈছে, অঁ দুটা দুটা বেগত এটা আছে, এটা ৰৈ দিলোঁ। ভাইটিয়ে পেলিকানটো চাবলৈ গৈছে, পেলিকানৰ ফটো তুলিবলৈ গৈছে, পেলিকান ইফালে আছে। পেলিকানৰ অসমীয়া নামটো কৰিছোঁ ঢেৰা, আপোনালোকে চাব পাৰে। এইকেইটাক হৈছে স্পট বিল পেলিকান বুলি কয়, আৰু স্পট বিল বুলি এটা ডাকো আছে, ইণ্ডিয়ান স্পট বিল ডাক, বাকী সেইটো স্পট বিল নামটো অলপ একেই। বাকী এই ইয়াততে 1, 2, 3, 4, 5 পেলিকান আছে, আৰু এটা পানীত অকলে অকলে চৰি আছেগৈ, ফুটবল এইটো দেখা নাই। আপোনালোকৰ খালি দেখাবলৈ অকণমান ইমান এটা সুবিধা নাই আৰু, বাকী যি দেখাম ফটোতে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আৰু ভনীমত এটা ব্লগ আপোনালোকৰ মাজলৈ আগবঢ়াই দিম, তাকে চাব বুলি আশা কৰিলোঁ। আহি থাকা আহি থাকা, এইটো চাওক, এইটো আহি আছে ল'ৰাটো, হা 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 এয়া হৈছে আমাৰ বৰসৰলা বিলৰ পৰিৱেশ, এখন সুবিশাল বিল। চুঙা চুঙা হাঁহ, হাঁহৰ গু, চৰাই বিষ্ঠা, কি আছে নেটৱৰ্ক নহৈছে নি, নেটৱৰ্ক নাই। এতিয়া ফটো চটো তুলি হ'ল, অলপ তুলি লোৱাৰ দুৰে ভৰি ধুলোঁ, এতিয়া গৈ থাকোঁ। বাকী আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে, যদি ভাল পালে ছাবস্ক্ৰাইব কৰিব চেনেলটো আৰু লাইক কৰিব, আৰু আহিবলগীয়া ভিডিঅ'খিনি চাবৰ কাৰণে বেল আইকনটো টিপি দিব আৰু যাতে আপডেটখিনি পাই থাকে। আৰু ইমানেই, আকৌ নেক্সট লগ পাম পিছৰ ভিডিঅ'ত এটা নতুন জেগাৰ সৈতে।
ইয়াতো আহি থাকিম মাজে মাজে, ইয়াৰ ভিডিঅ' আপোনালোকে পাই থাকিব। আৰু এটা নতুন ডেষ্টিনেশ্যনৰ সৈতে আপোনালোকৰ মাজলৈ মই আহি থাকিম, সমুদ্ৰ শইকীয়া। চ' বাই বাই এণ্ড চি ইউ এগেইন, বাই বাই। বাই বাই বুলি কৈ দিয়া, বাই বাই বুলি কৈ দিয়া হ'ব, তুমি ফোন কৰিবা, বাই বাই বুলি কৈ দিয়া, বাই বাই বুলি কৈ দিয়া, বাই বাই বুলি কোৱা, হাই হাই নাই। Yeah.